আমি যিবিলাক কৰিছিলোঁ তাত পজিটিভ দিশ এটা আছে, বেয়া দিশটো দেখুৱা হৈছে, কিন্তু বেয়াটো কি হৈছে তাত পজিটিভ দিশটো আছিলে, কাৰণে সেই বিচিডিবিলাকে অন্তত বহুত মানুহৰ বা দৰ্শকৰ ওচৰ চাপি দৰ্শকৰ ওচৰ চাপিছিলে বিচিডিবিলাকে, আৰু বিচিডিবিলাকৰ বহুত অভিনেতা অভিনেত্ৰীয়ে কাম কৰাৰ সুযোগ পাইছিল পাইছিলে কলাক মানে নতুন নতুন কৃষিকলাপলৈ সৃষ্টি হৈছিলে। আজি জ্যোতিষিক্ৰমণত আছো এতিয়া, আৰু খুব ভাল লগা আপোনালোক গোটেই অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যিজন মানুহক সকলোৱে ভাল পায়, সকলোৱে আচলতে বিচাৰে, এভুমুকিও যদি মাৰে এখন চিৰিয়েল বা চিনেমা বা যিকোনো মঞ্চতেই হওক, তেওঁৰ সেই ভুমুকিটো প্ৰতিজন দৰ্শকৰ বাবে বিৰাট আদৰৰ। সকলোৱে আচলতে ইমান আদৰেৰে সকলো শিল্পীকে আদৰি নলয়, কিন্তু এজন শিল্পী হৈছে অলপমান ব্যতিক্ৰম, আৰু এজন আছিলে, তেখেত এতিয়া আমাৰ মাজত নাই, গুণ মহন্ত। তেখেতক আপোনালোকে সকলোৱে খুব ভাল পাইছিলে, যেতিয়া চিডিৰ যুগ আছিলে তেতিয়া সকলোৱে ইমান সুন্দৰকৈ আঁকোৱালি লৈছিলে, আৰু এই অৰুণ দা, আজি মই কৈয়ে দিলোঁ নামটো, অৰুণ দা হয়, অৰুণ দা আজি আপোনাক বহুত দিনৰ মূৰত লগ পালোঁ, গম পাইছোঁ আপুনি কাম কৰি আছে, আপোনাক মই গতানুগতিক একো প্ৰশ্নই নুসুধো, এইটো মোৰ অকণমান ইউটিউব চেনেল এটা ডিচেম্বৰত ষ্টাৰ্ট কৰিছোঁ, কিন্তু মই আপোনাক আচলতে সুধিব খুজিছোঁ, অৰুণ দা আপোনাক দেখিলে সদায় এনেকুৱা ভাৱ হয় এভাৰগ্ৰীণ অৰুণ দা, মানে আপুনি কেনেকৈ ইমান ভাল হৈ আছে, আপোনাক মই ব্যক্তিগতভাৱে যিখিনি জানো তাৰ পৰা মই দৰ্শকসকলক কওঁ দেই, এনেকুৱা এজন আচলতে নিকা আৰু নিভাজ অন্তৰৰ মানুহ, মই ভাবোঁ যে অন্তৰখন যেতিয়া নিকা হৈ থাকে মানুহৰ মুখখনত তাৰ ৰিফ্লেকশ্যন এটা আহে, গতিকে অৰুণ দাৰ সেই কথাটো মই 100% বিশ্বাস কৰোঁ, কিন্তু তাৰ লগতে সেই কথাখিনিতো আছেই, আপোনাৰ সেই উজ্জ্বলতাখিনিৰ কাৰণ এইটো বুলিয়ে ভাবিছোঁ, কিন্তু অৰুণ দা আপুনি কিবা খাদ্যৰ লগত কিবা এনেকুৱা মেইনটেইন কৰে নেকি, মানে কিবা কিবি এনেকুৱা খাদ্য খায় নেকি যিয়ে আপোনাৰ শৰীৰটো সুস্থ কৰি ৰখাত অৰিহণা যোগায়? শৰীৰটো পৰাপক্ষত ৰাতিপুৱা মই পঁইতা ভাত খোৱাত মই বেছি মানে গুৰুত্ব দিওঁ, পঁইতা ভাতটো বিশেষকৈ এই গৰম দিনকেইটাত পঁইতা ভাতটো মই প্ৰায়ে খাওঁ, সপ্তাহত 5 দিনমান মই পঁইতা ভাতটো খাওঁৱেই, পোৰা মাছো ৰেগুলাৰ থাকে, কিন্তু আলুটো গেছতে চবকে কাটি টাৱাত দি সেইটোকে পোৰা নিচিনা কিবা পিটিকা কৰোঁ, আকৌ খাৰলি পালে বা পানী টেঙা পালেও সেইটো মই মেনেজ কৰি খাওঁ বাৰু, সেইটো বেলেগ কথা, বেলেগ দৰৱটো মোৰ হৈছে মই ফৰকাল মনতালৈ থাকোঁ, নিশ্চয় আৰু বেয়া কথা মই একেবাৰে নাভাবোঁ, নিগেটিভ কথাটো মই নাভাবোঁ, আৰু চবকে মানে মোক কোনে ভাল পায় কোনে বেয়া পায় মই সেইটোলৈ নাচাওঁ, মই মানুহজনক ভাল পাওঁ, তোমাক এতিয়া তোমাৰ লগত এতিয়া লগ পাইছোঁ, তোমাৰ লগত মই যিকণ কথা পাতিম সেইখিনি সঁচা কথা পাতিম, তাত মুকলিকৈ মুকলিকৈ পাতোঁ, তাৰমানে আৰু মুকলিকৈ পাতোঁতে ইয়াত মানে আৰু বিশেষকৈ মানে কোনো ভাৱ দিব কথা আৰু মাজত হেৰি দিব কথা নাপাতো, এইখিনিতে মই এটা কথা কওঁ দা, কাৰোবাৰ লগত কিবা ভাবটি কথা পাতিবলৈ আমি যিসকল অসমীয়া অভিনেতা বা অভিনেত্ৰী, আমাক আচলতে এই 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 মানে আমি কি ক'ম, আমি কুঁৱাত আছোঁ, মানে আমি নদীখনেই দেখা নাই, সাগৰটো বহুত দূৰৰ কথা, আমি কুঁৱা এটাত আছোঁ, গতিকে কুঁৱাৰ গভীৰতাটোত আচলতে আমি আৰু কুঁৱাৰ যোনটো মানে চাৰিওফালৰ পৰিসীমা পৰিসৰ সেইটোৰ বাহিৰে আমি বাহিৰৰ পৃথিৱীখন দেখা নাই বুলি ক'লে আমাৰ ভুল দেখা নাই, বা আমাৰ সেইখিনি আমাৰ ইয়াত অসমত সুযোগৰ কোনো নাই, আমি মুষ্টিমেয় কেইজনমান আমি শিল্পী কলাকুশলী আছোঁ, এই মানুহখিনি আমাৰ মাজত সেই একতাটো আমাৰ মাজত সেই আন্তৰিকতাটো সততাটো আমাৰ যেতিয়ালৈকে থাকিব তেতিয়ালৈকে মই ভাবোঁ যে আমাৰ ছবিৰ জগতৰ মানে যতন মানে এই ক্ষেত্ৰখন সাংস্কৃতিক ক্ষেত্ৰখনত সদায় সজীৱ হৈ থাকোঁ, এতিয়াও সজীৱ হৈ আছে, ভাল হৈ আছে, আজি বহুত দিনে মই এতিয়া তোমাক লগ পালোঁ, গতিকে তোমাক লগ পাই মোৰ দুখ সুখৰ ভাল বেয়া কথাখিনি খবৰ ল'বলৈ মন গৈছে, তুমি কেনে আছা কি কৰিছা সেই খবৰখিনি মোৰ কাৰণে মানে বহুত হেৰি হয়, তাৰমানে বহুত ইম্পৰ্টেণ্ট হয়। আৰু এটা কথা মই আপোনাক সুধিব খুজিছোঁ, VCD যেতিয়া যুগ আছিলে আপুনিতো সাংঘাতিক VCD কৰিছিলে, সাংঘাতিক কৰিছিলে, আপুনি এইটো ভাবেনে, কিছুমানে কয় যে VCD-য়ে কিছুমান মানে বেয়া কথা আমাৰ সাংস্কৃতিক জগতখনলৈ কঢ়িয়াই আনিছিলে বুলিও কয়, বহুত টুলুঙা VCD কিছুমান সেইখিনি সময় নিৰ্মাণ হৈছিলে, এনেকুৱাও আছিলে টুলুঙাবিলাকে আচলতে তেনেকুৱা কিছুমান অকণমান সেইটো কিছু ক্ষেত্ৰত সেইটো কৰিছিলে, কিন্তু আমি যিবিলাক কৰিছিলোঁ তাত পজিটিভ দিশ এটা আছিলে,
বেয়া দিশটো দেখুওৱা হৈছে কিন্তু বেয়াটো কি হৈছে তাৰ পজিটিভ দিশটো আছিলে কাৰণে সেই ভিচিডিবিলাকে অন্তত বহুত মানুহৰ বা দৰ্শকৰ ওচৰ চাপিছিলে ভিচিডিবিলাকে আৰু ভিচিডিবিলাকৰ বহুত অভিনেতা অভিনেত্ৰীয়ে কাম কৰাৰ সুযোগ পাইছিল কলা মানে আৰু সবতকৈ ভাল লগা কথা এটা অৰুণদা সেইখিনি সময়ত আমাৰ জানমণি নামৰ ভিচিডি ওলাইছিলে জানমণি সেইখিনি সময়ত চাদৰ ওলাইছিলে অসমীয়া যেতিয়া মানে বোৱা কাপোৰৰ আদৰ কমি গৈছিলে সেইখিনি সময়ত কিন্তু জানমণি ভিচিডিখনে বোৱা কাপোৰৰ আদৰ আকৌ সমাজৰ মাজলৈ উভতাই আনিছিলে যেনেকুৱা জানমণি চাদৰ পিন্ধিছিলে জানমণি চাদৰ পিন্ধিছিলে আৰু এটা কথা হৈছিলে যে ভিচিডিয়ে আকৌ মানে যেনেকৈ বিহুটো মানুহৰ আঁতৰি গৈছিলে মনৰ পৰা বিহু মানে শুনা নাছিলে অঁ বিহু বহুতে ভিচিডিৰ পৰা গম পাইছিলে তাৰমানে এনেকুৱা হৈছিলে আগৰ দোকানবিলাকত যেনেকৈ অন্য বেলেগ হিন্দী গান অন্য গান বাজি আছিলে সেই ভিচিডি ওলোৱাৰ পিছত সেই সময়ছোৱাত অকল বিহুটো বাজিবলৈ ল'লে আৰু বিহুটো ইমান জনপ্ৰিয় হৈ পৰিছিলে ভিচিডিৰ সময়ৰ পৰা বেছি জনপ্ৰিয় হৈছিলে আৰু সেইখিনি সময়ত মানে কণ্ঠশিল্পীৰ পৰা আৰম্ভ কৰি মেকআপ আৰ্টিষ্টৰ পৰা আৰম্ভ কৰি আৰ্টিষ্টৰ পৰা স্পট বয়লৈকে আমাৰ সাংস্কৃতিক ক্ষেত্ৰখনত ইমান মানুহে কাম কৰিছিলে কিন্তু বৰ দুখ লগা কথা যে সেইখিনি এতিয়া বন্ধ হৈ গ'ল মানে সেইটো বাৰু এটা বেলেগ চেপ্টাৰ কাৰণ আমাৰ সাংস্কৃতিক জগতখনত আমি অভিনেতা অভিনেত্ৰীসকলে সেই অতীজৰ পৰা ষ্ট্ৰাগল কৰি আছে এতিয়ালৈকে কৰিয়ে আছে আৰু অনাগত কিমান দিন আমি ষ্ট্ৰাগল কৰিব লাগিব আমি নাজানো যে ভিচিডিৰ সময়ত আমি যেনেকৈ কৰিছিলোঁ বা যিখিনি আমাৰ ধৰা মাননি আছিলে বা শিল্পী কলাসকলে মাননি তুলনামূলকভাৱে এতিয়া বহুত বেছি হৈছে কিন্তু আৰ্থিক ক্ষেত্ৰত বা মাননিৰ ক্ষেত্ৰত কিন্তু বৰ এটা বৃদ্ধি হোৱা নাই নেকি চাগে একেবাৰে মানে আমি এনেকৈ ভাবিব নোৱাৰোঁ যে আমাৰ জীৱিকাৰ পথ বা স্বাৱলম্বিতাৰ পথ মানে আমাৰ অভিনয়ৰ ক্ষেত্ৰত কিন্তু ভিচিডিৰ সময়ত কিন্তু ভাবিছিলোঁ কিন্তু অৰুণদা এইখিনিতে মই আপোনাক আৰু এটা কথা কওঁ দৰ্শকসকলক মই কওঁ সকলোৱে জানে জনাখিনিয়ে জানে নজনাখিনিৰ কাৰণে কওঁ মই যোৰহাটত থাকোঁ যোৰহাটৰ পৰা যেতিয়াই আহোঁ মানে পাৰ হৈ পেলাই অৰুণদাৰ মুহতে ৱাই টুকেত সোমাওঁ কিন্তু ৱাই টুকে হৈছে এখন ধাবা আৰু তাত যোৰহাটৰ পৰা বোকাখাটৰ যিহেতু ডিষ্টেঞ্চ বেছি নহয় গতিকে কি হয় চাহ একাপ খাম বা কিবা পকোৰা জাতীয় কিবা এটা খাওঁ কিন্তু তাৰপাছত মই এদিন সোমালোঁ ৱাই টুকেৰ কাষত তেজপুৰ তেতিয়ালৈকে মই নাজানো সেইখন আপোনাৰ বুলি তেজপুৰখনত সোমালো আৰু এনেকুৱা মানে বুকুখন ফুলি গৈছে এইখন অৰুণদাৰ আপোনাৰ আজি মই সমজুৱাকৈ ক'বলৈ ভাল পাইছোঁ দৰ্শকসকল আপোনালোকে সোমাই চাব কেতিয়াবা ইমান ভাল লাগে তেজপুৰখনত আজিকালি মানুহে মানে কি হয় কিবা এটা ক'বলৈ গ'লে ফটো তুলি ছ'চিয়েল মিডিয়াত দিয়ে বা ভিডিঅ' চিডিঅ' বনায় তেজপুৰখনত সেইখিনি সকলো সুবিধা আছে মানুহে ষ্টে কৰিব পাৰে আৰু সকলোতকৈ ডাঙৰ কথা আজি অৰুণদাৰ কাৰণে মই কোৱা নাই মই আচলতে যিটো কওঁ মই খুব আউটস্পকেন সঁচা কথাটোৱে কৈ দিওঁ গতিকে তেজপুৰ মই খাদ্যৰ যিটো মানে পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু প্লাছ যিটো মানে টেষ্ট সেইটো কিন্তু বহুত ধুনীয়া অৰুণদা আপোনাৰ কুকজন ইয়াৰে অসমৰ কুক হয় কাৰণ মই এটা কথা ক'ব আমিবিলাকে মোৰ ভাইটিও আছে জড়িত আমি বা ৱাইটুকেখন আমি এটা কথা কোনোবা এজন মানুহে অন্নমুঠি খাবলৈ আহে গতিকে অন্নমুঠি আমিতো ক'ৰবাত অন্নমুঠি খাবলৈ যাওঁ ফাৰ্ষ্ট যদি অন্নমুঠি বা ভাত কিবা এটা খাবলৈ গৈ যদি বেয়া পাওঁ পইচাটো দিয়াৰ পিছতো সেই মনতে এটা দুখটো থাকি যায় আমি এটা কথা চিন্তা কৰোঁ যাতে আমাৰ যিজন গ্ৰাহক আহে সেইজন আমাৰ কাৰণে ভগৱান তেওঁ যাতে কোনো কাৰণত অসন্তুষ্ট আমি খুব গুৰুত্ব আপোনালোকৰ তাতে অৰুণদা মই এবাৰ ফটোশ্বুট কৰিব গৈছিলোঁ আৰু ফাংচন এটাত গৈছিলোঁ তাত আপোনালোকৰ ৰুম লৈছিলোঁ ৰুমতে মেকআপ চেকআপ কৰিছিলোঁ কিবা কিবি কৰিছিলোঁ আৰু কিন্তু তাতে আপোনালোকে বিয়া চিয়াও হয় বাৰ্থডে পাৰ্টি বাৰ্থডে পাৰ্টি হয় আমাৰ ইভেণ্টখন এটা আছে আৰু বিয়াটো সোমাই যাওঁতে দেখিছে ডাঙৰ ফিল্ডখন আছে যে তাত আমাৰ পেণ্ডেল কৰি বনোৱা হয় এতিয়া খালি আমাৰ অকণ ঘৰ এটা বনাই থকা আছে নতুন বস্তা 50 ঘণ্টা আৰু দুবছৰ লাগিব আৰু বহুত হওক অৰুণদাৰ আমাৰ মানে কি হয় অভিনেতা অভিনেত্ৰীসকলৰ আমাৰ এনেকুৱা হয় যে ক'তো কাম নাপায়হে অভিনেতা বা অভিনেত্ৰী হ'বলৈ আহিলে নেকি এনেকুৱা কনচেপ্ট এটা কিছুমান মানুহৰ মাজত আছে তেওঁলোকক কওঁ অৰুণদাই আজি নিজে ব্যৱসায়ৰ পথত তেওঁ স্বাৱলম্বী হৈছে তেওঁ আপোনালোকে তেজপুৰখনত সোমালেই গম পাব সেইখন আচলতে অৰুণদাৰ কিমান শ্ৰম আৰু সাধনাৰ ফলাফল আৰু তেনেকুৱা আচলতে বহুত উদাহৰণ আছে আমাৰ মলয়া বাইদেউ আছে তেওঁক আপোনালোকে জানিছিলে জাগীৰোড কলেজত তেখেত তেওঁ কৰে আৰু তেনেকুৱা দেধাৰ উদাহৰণ আছে যে আমাৰ আমি আচলতে পেচা হিচাপে নহয় এয়া প্ৰতিজন আৰ্টিষ্টৰ অসমত আচলতে নিচা হিচাপেহে আমি লৈছোঁ গতিকে অৰুণদাও আচলতে ইমানখিনি আগবাঢ়ি গৈছে অৰুণদা বহুত সঁচাকৈ গৰ্বিত হওঁ আপোনাক লৈ অভিনয়ক লৈতো ক'বই নালাগে
অৰুণদাহঁতৰ তুলনাত মানে আমি কি হয়, আমি একো নহয়। অভিনয় দৰ্শকসকল আপোনালোকে কমেণ্ট বক্সত জনাব। ইতিমধ্যে নতুন শ্ব' এটা কৰিবলৈ আহিছে, বৰ্ণালী সাজুৱে হৈ আছে, তাই আমনি লাগিছে চাগে, কিন্তু আমি যাবলৈ লৈছো। ভাল শ্ব' এটা হ'ব, দীপাৱলী আছে, তাত বৰ্ণালী আছে, আৰু গোটেই মানে বৰ্ণালী এটা বৰ্ণনাই কৰিব নোৱাৰি, এতিয়া মানে লাহে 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 মানে বাঢ়ি আছে খুব। আৰু বিশেষকে আজি বিশেষকে এই মানে যিটো অনুষ্ঠানটো ৰবিয়ে আগধৰিব, ৰবি শৰ্মা ৰবিয়ে কৰিব, আমাৰ অসমৰ অতি জনপ্ৰিয় এজন সুদৰ্শন নায়ক, আৰু সুদৰ্শন নায়ক আৰু সুদৰ মানে সুদৰ্শন সুদৰ্শন নায়িকাই আছে, এই যোনটো নায়িকাই আছে আৰু এতিয়া ৰবি ৱেইট কৰি আছে। আপোনালোকে দৰ্শকসকলে গীতাৱলীয়ে বিভিন্ন ব্যক্তিৰ লগত এনেকৈ যোগাযোগ হ'ব, কথা পাতিব, আপোনালোকে সেই অনুষ্ঠানটো গীতাৱলী অনুষ্ঠানটো চাবলৈ নাপাব নাপাহৰিব। আৰু এই ওপৰত সততা আৰু আন্তৰিকতাৰে এই ক্ষেত্ৰখনত কৰি আছে, যদিও তাইৰ পেচাটো বেলেগ এটা হেৰি, গতিকে এইটো পেচা বুলি নহয়, এইটো এটা নিচা, আৰু এইটো সততা আৰু আন্তৰিকতা থকাৰ কাৰণে আজিও এই এই আমাৰ বৰ্ণালী হওক, আজি ৰবি হওক, গীতাৱলী হওক, এনেকৈ এই ক্ষেত্ৰখনত জাকতি লিখি আছে। থেংক ইউ অৰুণদা, আপুনি সদায় এনেকৈয়ে থাকিব আমাৰ মাজত, আজিলৈ এৰিছোঁ।